নমস্কাৰ বন্ধু বান্ধৱী সকল, প্ৰথমে মই অহুমীয়া ৰাখিফল চেনেলত আপোনাক স্বাগতম জানালো। ডেইলি ৰাখিফলৰ বাবে এই চেনেলটোক ছাবস্ক্রাইব কৰক। আজি মই এই ভিডিঅটোত কম মীন ৰাখিৰ আজি দিনটোৰ ৰাখিফল। আজি 7 মে 2021। চিন্তা মানসিক বেমাৰৰ রূপ লোৱাৰ আগতে আপুনি সেই ধাৰণাক শেষ কৰি দিয়ক। এইটো আপুনি দান পুণ্য আদি কামৰ জৰিয়তে কৰিব পাৰিব, যি আপোনাক মানসিক প্ৰশান্তি প্ৰদান কৰিব। আৰ্থিকভাৱে আজি আপুনি সবল থাকিব। গ্ৰহ আৰু নক্ষত্ৰৰ উপস্থিতিয়ে আপোনাক আৰ্থিক উপাৰ্জনৰ বহুত বাট দেখুৱাব। পৰিয়ালৰ সদস্যসমূহৰ লগত অলপ অৱসৰৰ সময় অতিবাহিত কৰক। আপোনাৰ প্ৰেমত আপুনি সমৰ্থন নাপাব পাৰে। আজি কাম বহুত বেছি হোৱা সত্ত্বেও আজি কৰ্মক্ষেত্ৰত আপোনাৰ এটা বেলেগ উৰ্জা দেখা যায়। আজি আপোনাক দিয়া সময়ৰ আগতে আপোনাৰ কাম সম্পূৰ্ণ হ'ব। আপুনি সেইবোৰ মানুহক আজি সময়ৰ হাত আগবঢ়াব যিবোৰ মানুহ আপোনাৰ পৰা সহায় সহযোগ বিচাৰিব। যদি আপুনি নিজৰ জীৱন সংগী সৰু সৰু কথাসমূহ গুৰুত্ব প্ৰদান নকৰে তেন্তে তেখেতে বেয়া পাব পাৰে। মীন ৰাশিৰ আজিৰ দিনটোৰ শুভ সংখ্যা 6 আৰু শুভ ৰং স্বচ্ছ আৰু গোলপীয়। গৰুক সিজোৱা আলু হালধিৰ লগত মিহলি কৰি খোৱালে আপোনাৰ প্ৰেম জীৱন বহুত সহজ আৰু শক্তিশালী হৈ উঠিব আজিৰ দিনটো।